নমস্কার ভাই, জয় মা কালী। নমস্কার প্রিয় বন্ধু বান্ধবীক, সর্বপ্রথম মোৰ জ্ঞান জ্যোতি চেনেললৈ আপোনালোকক স্বাগতম জানাইছো। আজি এটা আকৌ নতুন ভিডিওৰ সৈতে মই আপোনালোকৰ ওচৰলৈ আহিছো। আজি আমি সকলোৱে মিলি বন্ধু আৰু মোৰ পত্নীৰ সৈতে মই মৃত্যুঞ্জয় মন্দিৰ চাবলৈ গৈ আছো। তো মৃত্যুঞ্জয় মন্দিৰৰ কথা হয়তো আপোনালোকে জানে, আগতে বহুতে চাই ল'লে, হয়তো আমি দেৰিকৈ গৈ আছো তালৈ। তথাপি মৃত্যুঞ্জয় মন্দিৰৰ বিষয়ে অলপ দেখুৱাম আপোনালোকক। আৰু মৃত্যুঞ্জয় মন্দিৰৰ কথাটো হয়তো আপোনালোকে বহুতেই নাজানে। মৃত্যুঞ্জয় এটা মন্ত্ৰহে আছিলে, এইটো ঋষি মাৰ্কাণ্ডই সৃষ্টি কৰা। তো ঋষি মাৰ্কাণ্ডই যেতিয়া জন্ম হৈছিলে, তেওঁ 12 বছৰ বয়সত মৃত্যুৰ মানে ডেট ঠিক হৈ আহিছিলে। তেওঁ যেতিয়া সেই মৃত্যুৰ ডেটটো আহিছিলে, তেওঁ এই মৃত্যুঞ্জয় মন্ত্ৰটো তেওঁ ৰচনা কৰিছিলে, যাৰ বিনিময়ত তেওঁ আকৌ বহু দিনলৈ জীয়াই আছিলে। এই মৃত্যুঞ্জয় মন্ত্ৰৰ বহুতখিনি উপকাৰিতা আছে। যদি আপোনালোকৰ শৰীৰত বহুত বেমাৰ হৈ আছে, তো মৃত্যুঞ্জয় মন্ত্ৰটো আপোনালোকে জপ কৰিব পাৰে ডেইলি 108 বাৰ, দেখিব আপোনালোকৰ বহুতখিনি বেমাৰ নাইকিয়া হৈ যাব। তো মৃত্যুঞ্জয় মন্ত্ৰটো যদি লাগে, মই ডেস্ক্ৰাইবত দি দিম আপোনালোকক, আপোনালোকে চাই ল'ব। আহক, এতিয়া আমি মই ভিডিঅ'টো আৰম্ভ কৰি আছোঁ। আৰু বৰ্তমান আমি সোণাপুৰ পালোঁ, সোণাপুৰৰ পৰা আমি গৈ আছোঁ। তো বহুত বতৰ বেয়া, বৰষুণে দি আছে, তথাপিও গৈ আছোঁ। আৰু এঠাই আছে তাত ওচৰে পাজৰে, সেই ঠাইটুকুৰ মানে দেখুৱাবলৈ চেষ্টা কৰিম। তো ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব, স্কিপ নকৰিব। লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ন'টিফিকেশ্যন বেলটো দবাব নাপাহৰিব। আহক, বৰ্তমান ভিডিঅ'ত এটা আমি তালৈ গৈ আছোঁ আৰু তাৰ গোটেইখিনি পৰিৱেশ আপোনালোকক দেখুৱাই আছোঁ। আহি আমি মৃত্যুঞ্জয় মন্দিৰ পালোঁ। মৃত্যুঞ্জয় মন্দিৰটো মই দেখুৱাই আছোঁ। আমি পূজাৰ বাবে থালি ল'লোঁ, এইখন থালিখন। এতিয়া আমি মন্দিৰলৈ গৈ আছোঁ, প্ৰভু ভোলেনাথৰ মন্দিৰ, মৃত্যুঞ্জয় মন্দিৰ। মৃত্যুঞ্জয় মন্দিৰলৈ গৈ আছোঁ। মৃত্যুঞ্জয় মন্দিৰৰ চৌহদৰ ভিতৰত সোমালোঁ। মৃত্যুঞ্জয় মন্দিৰ, ইয়াৰ পৰিৱেশটো চৌহদটো চাই লওক এবাৰ। অকণমান চাই আগুৱাই যাব আপুনি। চাকি লগাই আছে, চাকি লগাই দৃশ্য, আমিও চাকি লগাই ল'লোঁ। আমি চাকি লগাই বাহিৰলৈ ওলাই আহিলোঁ। এতিয়া মেইন মন্দিৰলৈ গৈ আছোঁ আপোনালোকক, মেইন মন্দিৰটো দেখুৱাই আছোঁ, চাই থাকিব। মৃত্যুঞ্জয় মন্দিৰ, মানুহে কয় যে ভগৱানে যেতিয়া মাতে তেতিয়া আহিব পাৰি। তো ইয়ালৈ মই বহুত দিন আগৰ পৰা আহিম আহিম ভাবি আছিলোঁ, তো অহা সময় হোৱা নাছিলে। আজি ভাগ্যক্ৰমে প্ৰভু ভোলেনাথে ইয়ালৈ মাতিলে। তো প্ৰভু ভোলেনাথৰ দৰ্শন কৰিলোঁ, মহামৃত্যুঞ্জয় মন্দিৰ, খুবেই ধুনীয়া মন্দিৰ, সময় হ'লে নিশ্চয় আহিব। আৰু ইয়াৰ চহৰখিনিও ভাল লাগিছে, সেইখিনি ঠাইত আপোনাৰ চাকি লগাই এই গোটেইখিনি পৰিৱেশ চাই লওক আপোনালোকে। আৰু এটা বস্তু দেখুৱাই আছোঁ মন্দিৰৰ ওপৰত আপোনালোকৰ, কিমানখিনি কি আছে ইয়াৰ চাওক। মৌ বহা, কিমানকেইখন মৌ বহা আছে ইয়াত। ভিতৰভাগ
মন্দিৰৰ ভিতৰলৈ গৈ আছোঁ আমি। মন্দিৰৰ চৌহদ বাহিৰ ভাগ, ইয়াত বহুতো কাছ মাছ আছে কিন্তু বৰ্তমান এটাও ওলাই অহা নাই বৰষুণৰ বতৰৰ কাৰণে। চাই লওক, মহামৃত্যুঞ্জয় মন্ত্ৰ ওম। মন্দিৰত দিয়া গছত আমি কাপোৰখন বান্ধি আছোঁ মনৰ আশালৈ। তো কিমানখিনি মনৰ আশা পূৰ্ণ হয় সেয়া মোৰ মেছেজ। আৰু ইয়াত আছে আপোনাৰ এইটো ছাইডত বান্ধি আছে আকৌ বহুতখিনি। য'ত প্ৰসাদ বিতৰণ কৰে ওম ক্ৰাম্যাঘম গচামহে সুগন্ধিম পুষ্টিবৰ্ধনম ক্ৰাম্যায়তে বৰ্ধনম মস্তৰূপম। আমি পেট পূজা কৰিলোঁ, পিছত ভাত খালোঁ, ভাত খাই আৰু সেইটো কেতিয়াও নিদিলোঁ আপোনালোকক। এতিয়া আমি সন্ধিয়াৰ চাহটো খাইছোঁ, এয়া গজাৰ সৈতে চাহ খোৱাখিনি দেখুৱাইছোঁ। আমি তিনিজয় মণ্ডল আপোনালোকক দেখুৱালোঁ। এতিয়া আমি গুৱাহাটী পিনে গৈ আছোঁ, জাগিৰত পাৰ হ'লোঁ। তো এতিয়া আপোনালোকৰ পৰা বিদায় লৈছোঁ। ওম নমঃ শিৱায়, জয় মাতা দী।